দক্ষিণ কামৰূপৰ মন্দিৰা এনচিত সংঘটিত হয় এক ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা। ৰাজপথত ডাও ডাওকৈ জ্বলিল দুখনকৈ বাহন। আজি কাহিলি পুৱাতে সংঘটিত হয় এই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা। এক্সকেভেটৰ কঢ়িওৱা বাহন এক্সকেভেটৰ উঠাই বিদ্যুৎ পৰিবাহী তাঁৰৰ তলেৰে যোৱাৰ সময়তেই বিদ্যুতৰ তাঁৰত স্পৰ্শ হৈ প্ৰথমে এক্সকেভেটৰ আৰু পাছত ট্ৰাকখনত জুই লাগে। নিমিষতে ৰাজপথতে এইদৰে জ্বলি বিস্তৰ ক্ষতি সাধন হয় গাড়ী দুখন। স্থানীয় ৰাইজে এই জুই নিৰ্বাপন কৰিবলৈ চেষ্টা চলাই যদিও বিফল হয়, কিয়নো জুইৰ প্ৰকোপ ইমানেই বেছি আছিল যে কোনেও ওচৰলৈ যাবকেই নোৱাৰে। গাড়ী দুখন নলবাৰীৰ পৰা মন্দিৰা এন চি গাঁৱৰ কাম কৰাৰ বাবে অনা হৈছিল। কাম শেষ কৰি নলবাৰীলৈ যোৱাৰ পথতে সংঘটিত হয় এই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনাটো। উল্লেখ্য যে অগ্নি নিৰ্বাপক বাহিনীক খবৰ কৰা হৈছিল যদিও অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ী আহি পোৱাৰ পূৰ্বেই প্ৰায় দুঘণ্টা সময় জ্বলাৰ পাছত আপোন আপুনি জুই নিৰ্বাপন হয়। ডাঙৰ ৰাস্তাটো বনাই পাইছে না দক্ষিণ কামৰূপৰ পৰা হাছানুল আহমেদ, ৰিপৰ্ট অসম টুডে'।